এটা কাহিনী শেষ। কণ্ঠশিল্পী সুদক্ষিণা শর্মার দেহাবসান। দান করে গল তেওঁর সকলো অঙ্গ। নাহর ফুলে নুখুয়ায় গাবলৈ আর কেতিয়া উভতি নাহে কণ্ঠশিল্পী সুদক্ষিণা শর্মা। সুৱৰণি হৈ ৰল সেই সুৰীয়া সময়, অসমবাসী আৰু কাহানিও শুনিবলৈ নাপায় সেই সুমধুৰ কণ্ঠৰ গীতসমূহ। বাইদেউৰ আত্মাই চিৰশান্তি লাভ কৰক। সুকণ্ঠী গায়িকা সুদক্ষিণা শর্মা আৰু নাই। গুৱাহাটী চিকিৎসা মহাবিদ্যালয়তে শেষ নিশ্বাস ত্যাগ কৰে শিল্পীগৰাকীয়ে। আজীবন মানৱতাৰ হকে কণ্ঠ নিগৰুৱা কণ্ঠশিল্পীগৰাকীয়ে দান কৰি গ'ল মৰণোত্তৰ দেহু। দীৰ্ঘদিন ধৰি নিউমনিয়া ৰোগত আক্ৰান্ত হৈ 89 বছৰ বয়সত অৰ্থাৎ আজি পুৱা 8:25 GMCHত শেষ নিশ্বাস ত্যাগ কৰে সুদক্ষিণা শর্মাই। বাইদেউৰ যি গীত সেয়া নতুন প্ৰজন্মই যেন চৰ্চা কৰে তাকেই বিচাৰিছোঁ। শোকত স্মীয়মান হৈ চেতনা দাসে কৈ গ'ল, চিৰশান্তি লাভ কৰক। কাৰণ আমি অসমৰ প্ৰত্যেকজন মানুহৰে তেখেতৰ গীত মাত সকলোবিলাক দিলীপ দা আৰু সুদক্ষিণা বাইদেউ বুলিলে নাই। ঠিক তেনেকুৱাকৈ অলপতে মই মাহুদৈ আৰতি বৰুৱা তেখেতকো হেৰুৱাইছোঁ। এইকেইদিন বৰ মৰ্মাহত হৈ আছোঁ, কাৰণ শেষ বিদায় দিবলৈ কাৰোৱেই ইচ্ছা নাযায়। যদিও বাইদেউ আছিলে তেনেকৈ আৰু থকা মুহূৰ্তবিলাক এনেকুৱা হাতখনত খপককৈ ধৰি লৈছে, লৈ পেলাই কৈছে অঁ তই আহিলি, অঁ মোৰ আপেল খাব মন গৈছে তেনেকুৱা। মানে এতিয়াই যে মই আপেল খাবলৈ যাম, মই অঁ আহিছে উৎপল আহিছে উৎপল, মানে মোৰ সৰু ভাইটিক সদায় বিচাৰি থাকে। ঋষিৰ লগত মানে তাৰ ঘনিষ্ঠ সম্পৰ্ক আছিল, আমাৰো আছিল ঘৰুৱা, কিন্তু অলপ দিনৰ পৰা বৰ মৰ্মাহত হৈছোঁ। এইবিলাক কথা কৈ থাকিবলৈকে মন নাযায়। বাইদেউ চিৰশান্তি লাভ কৰক। বাইদেউৰ যিবিলাক গীত মাত সকলোবিলাকেই নতুন প্ৰজন্মই যাতে তেওঁলোকে চৰ্চা কৰে মই তাকেই বিচাৰিছোঁ। আৰু ইমান সুন্দৰ শব্দ উচ্চাৰণ তেখেতৰ, আৰু সুৰত গায়, সদায় সুৰত গায় সেইখিনি। কিন্তু বেলেগে যদি বেয়াকৈও গায় তথা বুঝছো যে না নকওঁ নকওঁ, বেয়া পাব নহয়, সিহঁতে যে গাইছে সেইটোৱে ভাল কথা। মানে ভুল হৈছে ভুল হৈছে, তথাপিও যে সিহঁতে চৰ্চা কৰিছে আজিৰ প্ৰজন্মই, আমি শিকাই নিদিলে সিহঁতে ক'ৰ পৰা শিকিব? মাক দেউতাকে যদি সিহঁতক শিকাই নিদিয়ে এইবিলাক গান ক'ৰ পৰা শিকিব? সেইটো কৰি সদায় আক্ষেপ কৰিছিলে। বৰ ভাল মনৰ গৰাকী আছিলে, খুব ভাল মনৰ গৰাকী আছিল। বাইদেউক হেৰুৱাই মই কেনেকুৱা অনুভৱ কৰিছোঁ মই আপোনালোকক বুজাবলৈ টান পামে। অলপ দিনৰ পৰা এয়াই হৈছে মোৰ মাৰ লগত মাতৃৰ লগত মাহঁতে ভাল পোৱা, ঠিক তেনেকুৱা এইসকল চিৰনতুন চিৰনতুন নহয় যি মৃত্যু চিৰস্বাস্থ্যত সত্য যাবই, যি ধামতে থাকক বাইদেউ সুখত থাকক শান্তিত থাকক। আমি সকলোৱে সেই ময়ো মনে যাওঁ স্বামী, এই যে আলনাৰ লাঠিকেইডাল সেইকেইডালতে আৰ কাপোৰ কৰি পেলাই তাতে ৰাম লক্ষ্মণ সীতা হৈ নাচিছিলোঁ, আৰু সেয়াই আমাৰ আৰম্ভণি। আৰু বাইদেউৰ লগত অনেক গীতৰ আই পি টি এটো সেইবিলাক গীত দিলীপ দা আৰু সুদক্ষিণা বাইদেউৰ লগত গাইছিলোঁ। ইমান স্পষ্ট ইমান সুৰত গোৱা মানুহগৰাকী, একেবাৰে অহংকাৰ নাছিলে, সৰল সহজভাৱে জীৱন যাপন কৰিছিলে। অসমীয়া সংগীত জগতত দীৰ্ঘ পৰিক্ৰমাৰে বিশেষ অৱদান আগবঢ়োৱা যশস্বী কণ্ঠশিল্পী সুদক্ষিণা শৰ্মাৰ বিয়োগত এতিয়া ৰাজ্যবাসীও হৈ পৰিছে স্মীয়মান। ইলোৰা বিজ্ঞান মঞ্চৰ জৰিয়তে সুদক্ষিণা শর্মাই মৰণোত্তৰ অংগদানৰ ইচ্ছাপত্ৰত স্বাক্ষৰ কৰিছিল। এই কাৰ্যৰ দ্বাৰা দুজন কৰ্ণিয়াজাত অন্ধ মানুহে পৃথিৱীৰ পোহৰ দেখিবলৈ সক্ষম হ'ব। 85 years old আমাৰ তাতে এডমিট হৈছিল 23rd জুনত নিমনিয়া লৈ উইথ
বেড শ্ব'ৰ এটা ডাঙৰ প্ৰেচাৰ শ্ব'ৰ বুলি কয়, পিঠি পিছফালে ঘাঁহ এটা আছিল, আহোঁতে তেখেত বেছ ক্ৰিটিকেলে আছিল। তেতিয়া আমি আই চি ইউলৈ ভৰ্তি কৰিছিলোঁ, আই চি ইউৰ পৰা ইম্প্ৰুভ হৈ উভতি আহিছোঁ, ৱাৰ্ডলৈ আমি কেবিনলৈ লৈ আহিলোঁ। কিন্তু বিকজ অফ আৱাৰ এজ মে বি আমি উই কুডন্ট টেক, ইয়াতকৈ আৰু নোৱাৰা হ'লোঁ, বিকজ ইনফেকশ্যন গট বেটাৰ ফ আৱাৰ এজ। চ' আজি ৰাতিপুৱা 8:25 ঢুকাইছে। এতিয়া প্লেন হ'ল ঘৰৰ মানুহৰ লগত কথা পাতি কি তেখেতে ঘৰলৈ লৈ যাব, আৰু 2 বজাত আমাৰ ইয়াতে আকৌ লৈ আহিব, কেলে বাইদেউৱে বডিটো ডনেট কৰা আছিল, সেইকাৰণে 2 বজাত ইয়াতে ডনেট কৰিব, ঘৰৰ মানুহে আমাক দিব। আৰু আমি ইলোৰা মঞ্চক আমাৰ যোনটো ফ্লেগশ্বিপ প্ৰগ্ৰেম ডনেশ্যনৰ, তেখেতৰ মানুহবোৰকো খবৰ দিছোঁ, আমাৰ ভাইচ প্ৰিন্সিপাল ছাৰ, আৰু আই ডনেশ্যনৰ কাৰণেও আমি এতিয়া আমাৰ আই বেংকত যদি ডনেট কৰিব পাৰে তেতিয়া খুবেই ভাল হয়, সেইকাৰণে সেইটো কাৰণেও আমি এতিয়া ডক্টৰবোৰক ইনফৰ্ম কৰিছোঁ। মৃত্যুৰ পিছত তেওঁৰ দেহটোৱে কাৰোবাৰ কামত আহিব, তেনে এটা ব্যক্তিত্ব অধিকাৰী আছিল তেওঁ? ইয়েছ, ডেফিনেটলি। আমাৰ ফাৰ্ষ্ট ইয়াৰ ষ্টুডেণ্টছবোৰে এনাটমিত, ইট উইল বি ডনেটেড টু দ্য ডিপাৰ্টমেণ্ট অফ এনাটমি, এনাটমিত এইটো ডিচেকশ্যন কৰে সদায়। এম বি বি এছ ষ্টুডেণ্টছবোৰক ফাৰ্ষ্ট ইয়াৰটো কেডেভাৰ, কেডেভাৰ মানে ঢুকোৱা মানুহৰ ওপৰত গোটেই পাৰ্টছবোৰ দেখায় নহ'লে। চ' ডেট উইল বি ডান এণ্ড শ্বি হেজ ডনেটেড, ইটছ এ ভেৰি নবল ডিচিজন টেকেন বাই হাৰ। আৰু তেখেতে যিহেতু ডনেট কৰিছে, আমাৰ ষ্টুডেণ্টছবোৰেও শিকিব পাৰিব। এটা অভিজাত পৰিয়ালত জন্মগ্ৰহণ কৰা সুদক্ষিণা শৰ্মাই শৈশৱতে জ্যোতিপ্ৰসাদ আগৰৱালা, ফণী শৰ্মাৰ দৰে ব্যক্তিৰ সান্নিধ্য লাভ কৰিছিল। মাত্ৰ 10 বছৰ বয়সতে সুদক্ষিণা শৰ্মাই কলিকতাত বিষ্ণুপ্ৰসাদ ৰাভাৰ তত্ত্বাৱধানতে 4টা গীতত বাণীবন্ধন কৰিছিল। সুদক্ষিণা শৰ্মাৰ মৃত্যুত সমগ্ৰ অসমৰ সংগীত ক্ষেত্ৰৰ লগতে সাংস্কৃতিক আৰু সামাজিক ক্ষেত্ৰখনত শোকৰ ছাঁ পৰিছে। চিৰশান্তি লাভ কৰক কণ্ঠশিল্পী সুদক্ষিণা শৰ্মাৰ আত্মাই। গুৱাহাটীৰ পৰা বিক্ৰম কলিতাৰ ৰিপৰ্ট, টাইম 8।